উৎকট গরমে দহিছে রাজ্য আজি গুয়াহাটির তাপমানে অভিলেখ সৃষ্টি করা সম্ভাবনা বতর বিজ্ঞান কেন্দ্রর মঙ্গলবারে মহানগরীত সর্বোচ্চ তাপমাত্রা আছিল 38.6 ডিগ্রি সেলসিয়াস ইয়া রাজ্যের ভিতরতে সর্বাধিক আগন্তুক দিন কেটাত আগন্তুক কেইদিনমানত গুয়াহাটির তাপমাত্রা স্বাভাবিকতে 6 ডিগ্রি বৃদ্ধির সম্ভাবনা প্রকাশ করেছে বরঝাৰস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্রে। অহা 24 ঘণ্টা জেলাসমূহৰ দুই ঠাইত বিজুলী ঢেৰেকনি সহ পাতলীয়া বৰষুণ হোৱাৰ লগতে দুই এঠাইত বজ্ৰপাতৰ সম্ভাৱনা আছে আৰু 48 ঘণ্টাৰ ভিতৰত ৰাজ্যখনৰ প্ৰায়বোৰ ঠাইতে উৎকট গৰম আৰু আৰ্দ্ৰ পৰিস্থিতিৰ লগতে সৰ্বোচ্চ তাপমাত্ৰা স্বাভাৱিকতকৈ 4 ডিগ্ৰী বা 6 ডিগ্ৰী চেণ্টিগ্ৰেড বেছি হোৱাৰ সম্ভাৱনা আছে। এই সময়ছোৱাত গুৱাহাটীৰ তাপমাত্ৰা 39 ডিগ্ৰী ওচৰত থকাৰ সম্ভাৱনা আছে। 7 তাৰিখে বিশেষকৈ বৰাক উপত্যকা আৰু মধ্য অসম আৰু উজনি অসম আৰু নামনি অসমৰ দুই এখন জিলাৰ দুই এঠাইত পাতলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে। তেনেকৈ 8 তাৰিখে আমি যদি চাওঁ অসমৰ প্ৰায় জিলাতে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে। তেনেকৈ 9 তাৰিখেও অসমৰ প্ৰায়বিলাক জিলাতে দুই এঠাইত পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু 10 তাৰিখে অসমৰ প্ৰায়বিলাক জিলাতে আমি যদি চাওঁ মধ্যমীয়া বৰষুণ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে।